পুনৰবাৰ আপোনালোকৰ ওচৰলৈ এটা নতুন ভিডিঅলৈ আহিলোঁ। আজি মই ভাবিলোঁ ডালিমৰ জুচ বনাওঁ বুলি। ডালিমৰ জুচ স্বাস্থ্যৰ কাৰণে বহুত উপকাৰী। সৰু সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰলৈকে সকলোৱে খাব পাৰে। আহকচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকে চাই থাকক। ডালিমৰ জুচ বনাবৰ বাবে মই এটা ডালিম লৈছোঁ, অকণমান পানী লৈছোঁ, প্ৰয়োজনমতে ব্যৱহাৰ কৰিম। এটুকুৰা মৌচুমী টেঙা লৈছোঁ, আৰু লৈছোঁ অকণমান চেনি, আৰু লৈছোঁ অকণমান ক'লা নিমখ। এতিয়া মই প্ৰথমে ডালিমটো কাটি গুটিখিনি উলিয়াই ল'ম। এয়া মই ডালিমৰ গুটিখিনি ভালদৰে উলিয়াই ল'লোঁ বাকলিখিনি গুচাই। মই এটা ডালিম লৈছোঁ, আপোনালোকে বেছিকৈও ল'ব পাৰে। এতিয়া মই এই ডালিমখিনি এটা মিক্সি জাৰত ভৰাই ল'ম, তাৰপিছত মই পিচিম। এয়া এইটো মিক্সি জাৰত মই ডালিমখিনি ভৰাই লৈছোঁ। এতিয়া মই ইয়াতে চেনি এচামুচ দি, লগতে মই অকণমান ক'লা নিমখ দিছোঁ, আৰু মই মৌচুমী টেঙাটোৰ পৰাও এফাল কাটি লৈছিলোঁ, তাৰ ৰস অকণমান উলিয়াই দিছোঁ। আৰু আপোনালোকে নেমু দিবও পাৰে, দিলেই হ'ল, মই মৌচুমীকে দিছোঁ। আৰু ডালিমটোৰ ৰস বেছি হ'লে নিদিলেও হয়। ইয়াৰ পৰা মই মৌচুমী গুটিকেইটা পেলাই দিছোঁ। এয়া ইয়াতে মই অকণমান পানী ব্যৱহাৰ কৰিছোঁ, বেছিকৈ নহয়। এতিয়া মই মিক্সিত এইখিনি চলাই ল'ম। এতিয়া মই মিক্সিটো চলাই দিছোঁ আৰু সোনকালে অফ অন কৰিব লাগিব 2-3 বাৰমান, কাৰণ ভিতৰৰ গুটিখিনি ভালকৈ পিচ নোখোৱাকৈ পিচিব লাগিব, ভিতৰৰ গুটিখিনি ৰৈ যোৱাকৈ। এয়া চাওক, এনেদৰে অফ অন কৰি পিচিব লাগিব। এয়া চাওক, ডালিমখিনি পিচা হৈ গ'ল। এতিয়া মই চেকনি এখনেৰে বাউল এটালৈ চেকি ৰসখিনি উলিয়াই ল'ম। এনেদৰে মই ৰসখিনি উলিয়াই ল'ম। এয়া মই ৰসখিনি ভালদৰে উলিয়াই ল'লোঁ আৰু ইয়াৰ ভিতৰৰ টান গুটিটো এনেদৰে ৰাখি দিলোঁ। মিক্সিটো কম সময় ঘূৰাব লাগে, 1-2 ছেকেণ্ড এনেদৰে ঘূৰাই থাকিব লাগে, তেতিয়া এই গুটিখিনি ৰখি যাব। এইখিনি তাত পৰি গ'লে টেষ্টটো বেয়া হ'ব, সেইবাবে এনেদৰে এইখিনি ৰাখি দিব লাগে। এয়া চাওক, ৰসখিনি সুন্দৰকৈ ওলাই গ'ল। এয়া মই ৰসখিনি 2টা গিলাচলৈ বাকি দিছোঁ। এয়া চাওক, মই এটা ডালিমৰ পৰা এইখিনি ৰস উলিয়ালোঁ দুজনে খাব পৰাকৈ। এয়া মোৰ ডালিমৰ জুচ তৈয়াৰ হৈ গ'ল। এই ডালিমৰ জুচ আমাৰ স্বাস্থ্যৰ কাৰণে বহুত উপকাৰী। সৰু সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰলৈকে সকলোৱে ডালিমৰ জুচ খাব লাগে, খালে বহুত ভাল হয়। এয়া চাওক, তেতিয়াহ'লে আপোনালোকেও বনাই চাব। এয়া মোৰ ডালিমৰ জুচ তৈয়াৰ হৈ গ'ল, আপোনালোকেও বনাই চাবচোন কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।